हेलो फ्रेंड्स, वेलकम टू माय चैनल। मैं पिंटू। आज आम आलोचना करम आहोम स्वर्गदेव सुखाम्फा बा खुराजार विषय। 1552 ख्रीष्टाब्दत स्वर्गदेव শুক্লেনমুঙৰ मृत्यु पिछत তেওঁৰ ডাঙৰ পুতেক সুখাম্ফা আহোমৰ ৰাজপাটত উঠে। স্বৰ্গদেৱ সুখাম্ফা এদিন হাতী পিঠিত উঠি চিকাৰ কৰিবলৈ যাওঁতে হাতীৰ পৰা পৰি ভৰি এখন ভাগিল বা খুৰাৰ দৰে হৈছিল বাবে তেওঁক বুৰঞ্জীত খুৰা ৰজা বুলিও কোৱা হয়। আহোমৰ ৰাজসিংহাসন উঠাৰ পিছত ৰাজবংশৰে 7জন কোঁৱৰে তেওঁৰ বিৰুদ্ধে ষড়যন্ত্ৰ কৰে। পিছে বৰগোহাঁইৰ পৰামৰ্শমতে প্ৰথমবাৰৰ বাবে সেই কোঁৱৰকেইজনক তেওঁ ক্ষমা কৰি দিয়ে। কিন্তু 1559 খ্ৰীষ্টাব্দত সেই কোঁৱৰকেইজনে পুনৰ বিদ্ৰোহ কৰিলত এইবাৰ তেওঁ আটাইকেইজনকে মৃত্যুদণ্ডৰে দণ্ডিত কৰে। নগা বিদ্ৰোহ দমন 1555 খ্ৰীষ্টাব্দত খামজাঙৰ ওচৰে পাজৰে থকা হাতীকেখীয়া, আয়তনীয়া, পাপুকীয়া আৰু খামটেংগীয়া নগাসকলে বিদ্ৰোহ কৰাত স্বৰ্গদেৱ সুখাম্ফাই চাৰিং ৰজা আৰু বুঢ়াগোহাঁইৰ অধীনত এদল সৈন্য পঠাই এই বিদ্ৰোহ কঠোৰ হাতেৰে দমন কৰে। কিন্তু নগাসকল পৰাজিত হৈও আহোমৰ বৈশ্যতা স্বীকাৰ নকৰিলে। কোঁচসকলৰ লগত যুদ্ধ 1540 খ্ৰীষ্টাব্দত পিছলা নদীৰ পাৰত আহোমৰ হাতত কোঁচসকল শোচনীয়ভাৱে পৰাজিত হোৱাৰ পিছৰে পৰা কোঁচ ৰজা নয়নাৰায়ণে আহোম ৰাজ্য আক্ৰমণৰ সুযোগ বিচাৰি ফুৰে। 1555 খ্ৰীষ্টাব্দত কোঁচ ৰজা নয়নাৰায়ণে কিছুমান সাধাৰণ উপহাৰ দি আহোমৰ লগত মিত্ৰতা কৰিবলৈ 4জন কটকী আহোম ৰাজসভালৈ পঠিয়ায়। কিন্তু আহোম ৰজাই এই উপহাৰ গ্ৰহণ নকৰাত কটকীসকল বিফল হৈ নিজ ৰাজ্যলৈ উভতি যায়। তেতিয়া কোঁচ ৰজা নয়নে এই কথাত তেওঁ বৰ অপমানবোধ কৰে আৰু কোঁচ ৰজা নয়নাৰায়ণে ভায়েক চিলাৰায় প্ৰস্তাৱ মতে আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ সাজু হয়। সেই সময়ত কোঁচ ৰাজ্য আৰু আহোম ৰাজ্যৰ মাজত যাতায়াতৰ পথ বৰ দুৰ্গম আছিল। আগৰবাৰ আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ আহোঁতে চিলাৰায় এই কথা তেওঁ ভালদৰে উপলব্ধি কৰিছিল। সেইকাৰণে চিলাৰায়ে ততালিকে ভায়েক গোহাঁই কমলক কোচবিহাৰৰ পৰা হাবুঙলৈকে, মাজুলীৰ ওচৰৰ ঠাই হাবুঙলৈকে ভূটান আৰু দফলা পাহাৰৰ দাঁতিয়েদি এটা আলি বান্ধিবলৈ আদেশ দিলে আৰু পানী অভাৱ গুচাবলৈও ঠায়ে ঠায়ে আলিৰ দাঁতিত পুখুৰী খান্দিবলৈ আদেশ দিলে। আৰু সেই আদেশ মতে গোহাঁই কমল আলিয়ে এটা ধুনীয়া আলি নিৰ্মাণ কৰে আৰু ঠায়ে ঠায়ে তেওঁ পুখুৰীও খন্দুৱাই যায়। আৰু এয়াই হ'ল বিখ্যাত গোহাঁই কমল আলি। আজিও ঠায়ে ঠায়ে এই আলিৰ ভগ্নাংশেক দেখিবলৈ পোৱা যায়। আলি বন্ধাৰ কাম শেষ হোৱাৰ পিছত 1562 খ্ৰীষ্টাব্দত 60,000 সৈন্য লৈ প্ৰধান সেনাপতি চিলাৰায়ে আহোম ৰাজ্য আক্ৰমণ বিৰুদ্ধে যুদ্ধ যাত্ৰা কৰে। চিলাৰায়ে স্থল আৰু জল উভয় পথেৰে আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ যুদ্ধ কৌশল তৈয়াৰ কৰে। সেই উদ্দেশ্যে চিলাৰায়ে নৌ সেনাপতি ভক্তমল আৰু টেপুৰ অধীনত এক বৃহৎ নৌবাহিনী ব্ৰহ্মপুত্ৰ নৈয়েদি উজাই পঠিয়ায় আৰু স্থলপথেৰে কোঁচ ৰজা নৰনাৰায়ণ আৰু প্ৰধান সেনাপতি চিলাৰায়ে নিজে আগবাঢ়ে। বাটত আহোঁতে আটাইবোৰ ভূঞা শাসন কৰ্তাই ৰজা নৰনাৰায়ণৰ বৈশ্যতা স্বীকাৰ কৰে আৰু ভুটীয়া আৰু দফলাবোৰেও কোঁচ ৰজাৰ বৈশ্যতা স্বীকাৰ কৰাৰ লগতে কিছুমানে কোঁচ সেনাবাহিনীতো যোগ দিয়ে। কোঁচ ৰজাৰ স্থল বাহিনীয়ে আহোমৰ কোনো বাধা নোপোৱাকৈ নাৰায়ণপুৰলৈকে আগবাঢ়ি আহে। আনফালে নৌ সেনাপতি ভক্তমল আৰু টেপুৰ উভয়ে
আহোম সৈন্যৰ কোনো বাধা নোপোৱাকৈ হলা আৰু মাকালাং অধিকাৰ কৰি দিখমুখলৈকে উজাই আহে। তেতিয়া আহোম ৰজাই এই সংবাদ পাই ততাতৈয়াকৈ এটা শকত নৌবাহিনী দিখমুখলৈ পঠিয়াই দিয়ে। দিখমুখত দুই পক্ষৰ মাজত তুমুল যুদ্ধ হয়। প্ৰথমতে আহোমৰ আক্ৰমণত কোচ সৈন্য তিষ্ঠিব নোৱাৰি হাৰিয়া নামৰ নদীমুখলৈ তেওঁলোক পিছুৱাই আহে। কিন্তু হাৰিয়া নদীমুখত হোৱা দ্বিতীয় এখন যুদ্ধত কোচ সৈন্য এই যুদ্ধত জয়লাভ কৰে আৰু আহোমৰ কেইবাজনো ডাঙৰ বিষয়া মৃত্যু হয় আৰু লগতে এজন সুন্দৰগোহাঁই নামৰ আহোম বিষয়া এজন কোচৰ হাতত বন্দী হয়। আনফালে কোচ স্থল বাহিনীও নাৰায়ণ পথ কোট মাৰি ৰখি থাকে। আহোমৰ যে নৌযুদ্ধত হাৰি স্থল বাহিনীৰ সন্মুখীন হ'বলৈ তেওঁ ভয় কৰে। তেতিয়া তেওঁ এটা বুদ্ধি সাজিলে আৰু সেই বুদ্ধিটো হ'ল যে হিন্দু ৰজা নৰনাৰায়ণ আৰু সেনাপতি চিলাৰে ব্ৰাহ্মণ আৰু গো হত্যা নকৰে বুলি জানি আহোম সৈন্যসকলক লগুণ পিন্ধাই কপালত চন্দনৰ ফুট দি গৌপিঠিত তুলি যুদ্ধলৈ পঠায়। সেই সময়ত কিন্তু আহোমসকল হিন্দু ধৰ্ম গ্ৰহণ কৰা নাছিল। ৰজা নৰনাৰায়ণে আৰু ভায়েক অৰ্থাৎ সেনাপতি চিলাৰে ব্ৰাহ্মণসকলক যুদ্ধত নমা দেখি গো হত্যা আৰু ব্ৰাহ্মণৰ হত্যাৰ পাপত লিপ্ত হোৱা ভয়ত তেওঁলোকে যুদ্ধ নকৰি নিজ ৰাজ্যলৈ উভতি যায়। কিছুদিনৰ পাছতে আহোমৰ এই চলনা বুজি 1563 খ্ৰীষ্টাব্দত জানুৱাৰী মাহত চিলাৰে নিজেই সৈন্য দল লৈ ব্ৰহ্মপুত্ৰৰে দিখমুখলৈকে উজাই আহে। এইবাৰ কোচ আৰু আহোমৰ মাজত যি যুদ্ধ হ'ল এই যুদ্ধত কোচৰ হাতত আহোমসকল শোচনীয়ভাৱে পৰাজিত হয়। অৱশেষত নিৰুপায় হৈ স্বৰ্গদেউ চুখাম্ফা ৰাজধানী এৰি নগাপাহাৰৰ চৰাই খোৰাঙলৈকে পলাই যায়। সেই সময়ত কোচ ৰজা নৰনাৰায়ণ মাজুলীত আছিল। কোচসকলে যেতিয়া আহোমৰ ৰাজধানী গড়গাঁও অধিকাৰ কৰাত কোচ ৰজা তালৈ আহে। অৱশেষত 3 মাহৰ পিছত বাধ্য হৈ আহোম ৰজাই কোচ ৰজাৰ লগত এখন সন্ধি কৰে। 1563 খ্ৰীষ্টাব্দত কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা চুখাম্ফাৰ মাজত এখন সন্ধি হয় আৰু এই সন্ধিখনৰ নাম হ'ল মাজুলীৰ সন্ধি বা দ্য ট্ৰিটি অৱ মাজুলী। এই সন্ধিমতে আহোম ৰজাই কোচ ৰজাৰ অধীনতা স্বীকাৰ কৰিব লগা হয়। দ্বিতীয়তে আহোমে ব্ৰহ্মপুত্ৰ উত্তৰপাৰে আৰু সোৱণশিৰি নদীৰ পশ্চিম অংশ মাটি কোচসকলক এৰি দিব লগা হয়। তৃতীয়ত আহোমৰ 5জন কোঁৱৰ লগতে সুন্দৰগোহাঁই নামৰ এজন আহোম বিষয়া বন্দী হিচাপে কোচৰ হাতত অৰ্পণ কৰিব লগা হয়। চতুৰ্থত আহোম ৰজাৰ হাতী খামৰিঙক আৰু ঘোঁৰা পাকচিৰিৰাইক কোচৰ হাতত দিব লগা হয়। পঞ্চমত যুদ্ধ ক্ষতিপূৰণ হিচাপে আহোম ৰজাই 60টা হাতী, 60 যোৰ কাপোৰ, 60জনী কাম কৰা মাইকী মানুহ, বহুতো ধন সোণৰূপ আদি কোচসকলক দিব লগা হয়। তাৰপিছত কোচ ৰজাই নাৰায়ণপুৰত আহোমে এৰি দিয়া মাটি চোৱা চিতা কৰিবৰ কাৰণে এদল কোচ সৈন্য ৰাখি তেওঁ নিজ ৰাজ্যলৈ উভতি যায়। কোচ সেনাই সন্ধিৰ পিছত আহোম ৰাজধানী এৰাৰ লগে লগে স্বৰ্গদেউ চুখাম্ফা ৰাজধানীলৈ উভতি আহে আৰু হেৰুৱা ৰাজ্য পুনৰ উদ্ধাৰৰ বাবে তেওঁ কঠোৰ ব্যৱস্থা হাতত লয়। প্ৰথমে তেওঁ কোচসকলৰ শৰণাপন্ন হোৱা বহুতো মানুহক তেওঁ হত্যা কৰে আৰু বুঢ়াগোহাঁই আইশেকক দেশ ৰক্ষাৰ ব্যৱস্থা ল'ব নোৱাৰাৰ বাবে তেওঁক অভিযুক্ত কৰি
পদৰ পৰা পদচ্যুত কৰে আৰু তেওঁৰ ঠাইত কণখাম নামৰ এজনক বুঢ়াগোহাঁই পাতে। দিখমুখত এটা তেওঁ শক্তিশালী দুৰ্গ সাজে আৰু কিছুদিনৰ পাছতে তেওঁ নাৰায়ণপুৰ কোচসকলৰ হাতৰ পৰা উদ্ধাৰ কৰে। ইয়াৰ পিছত তেওঁ শলা অধিকাৰ কৰে আৰু তাতো এটা দুৰ্গ সাজে। ইফালে আহোম ৰাজ্যৰ পৰা উভতি গৈ চিলাৰে গৌ ৰাজ্য আক্ৰমণ কৰাত গৌ নবাবৰ হাতত তেওঁ বন্দী হয়। তেতিয়া কোচ ৰজা নৰনাৰায়ণে আহোম ৰজাৰ লগত সদভাৱ স্থাপন কৰাৰ উদ্দেশ্যে তেওঁ বন্দী কৰি নিয়া আহোম বিষয়া সুন্দৰ গোহাঁই লগতে পাঁচজন আহোম কোঁৱৰকো মুক্তি কৰি দিয়ে আৰু লগতে কোচ ৰজাই গজসিংহ নামৰ এজন কোচ কটকী আৰু এগৰাকী কোচ কুঁৱৰীক লগতে কাপোৰ তাঁতি আৰু সোণৰ কাম কৰা মানুহ মানে সোণাৰী প্ৰভৃতি বিভিন্ন ধৰণৰ বৃত্তিৰ লগত জড়িত মানুহ আহোম ৰাজ্যলৈ পঠিয়াই দিয়ে। আহোম ৰজাই কোচ ৰাজ্যৰ পৰা অহা এই মানুহখিনিক নামদাং নৈৰ দাঁতিত সংস্থাপন কৰে আৰু তেতিয়াৰ পৰাই সেই ঠাইডোখৰ নাম হ'ল ভটিয়াপাৰ। সুন্দৰগোহাঁই মুখে সুখাম ভাই কোচ ৰাজ্যত মাটি প্ৰতিমা কৰি দুৰ্গ উৎসৱ কৰাৰ কথা গম পায়। সেইমতে প্ৰতিমা গঢ়োৱা শিকিবৰ বাবে কোচ কটকীৰ লগত এজন আহোম ৰাজ্যৰ খনিকৰ পঠিয়াই দিয়ে আৰু এই খনিকৰজনে কাম শিকি অহাৰ পিছৰ পৰা অসমতো মাটিৰ প্ৰতিমা কৰি দুৰ্গ উৎসৱ প্ৰথা আৰম্ভ হয় আৰু কোৱা হয় আৰু সেই তেতিয়াৰ পৰাই অসমত দুৰ্গ উৎসৱ পালন কৰা হয়। ভূঞাসকলক দমন। কোচসকলে যেতিয়া আহোম ৰাজ্য আক্ৰমণ কৰিবলৈ আহিছিল দৰঙৰ ভূঞাসকলেও কোচসকলৰ বৈশ্যতা স্বীকাৰ কৰিছিল আৰু কোচসকলৰ হৈ আহোমৰ বিৰুদ্ধে তেওঁলোকে যুদ্ধ কৰিছিল। সেইকাৰণে এই ভূঞাসকলক তেওঁ দমন কৰি সেই অঞ্চলত এজন আহোম বিষয়া হলাল গোহাঁই নামৰ এজন আহোম বিষয়াক নিগাজিকৈ সেই ঠাইত শাসন কৰা পাতে যাতে পুনৰ ভূঞাসকলে কোনো আহোম সাম্ৰাজ্যৰ বিৰুদ্ধে বিদ্ৰোহ কৰিব নোৱাৰে। কোচসকলক পুনৰ আহোম ৰাজ্য আক্ৰমণ। আহোম ৰজা সুখাম ভাই অতি সোনকালে কেইবাখনো ঠাই কোচ হাতৰ পৰা উদ্ধাৰ কৰাত আৰু সেই ঠাই পুনৰ অধিকাৰ কৰাৰ বাবে কৰিবৰ বাবে কোচ ৰজা নৰনাৰায়ণে 1566 খ্ৰীষ্টাব্দত আৰু 1571 খ্ৰীষ্টাব্দত দুইবাৰ আহোম ৰাজ্য আক্ৰমণ কৰি তেওঁ ব্যৰ্থ হয়। ইয়াৰ পিছত সুখাম্ফাৰ দিনত কোচসকলে আহোম ৰাজ্য কেতিয়াও আক্ৰমণ কৰা নাছিল। এই যুদ্ধৰ পাছত ব্ৰহ্মপুত্ৰ উত্তৰ পাৰে ভৰলী নদীলৈ আহোমসকলে ৰাজ্য বিস্তাৰ কৰে। চুতীয়াসকলৰ বিদ্ৰোহ দমন। 1572 খ্ৰীষ্টাব্দত চুতীয়াসকলে বিদ্ৰোহ কৰাত তেওঁলোককো স্বৰ্গদেউ সুখাম ভাই কঠোৰ হাতেৰে সেই বিদ্ৰোহ দমন কৰে। নগাসকলৰ বিদ্ৰোহ দমন। 1573 খ্ৰীষ্টাব্দত খামজাঙত থকা আইটনীয়া নগাবোৰে বিদ্ৰোহ কৰাত সিহঁতৰ বিৰুদ্ধে এটি অভিযান পঠাই সেই বিদ্ৰোহ দমন কৰে আৰু লগতে সেই নগা বিদ্ৰোহীসকলৰ ল'ৰা তিৰোতা আদিক বন্দী কৰি আহোম ৰাজধানীলৈ লৈ আহে। তাৰপিছত আহিল নৰা ৰাজ্যৰ লগত যুদ্ধ। 1576 খ্ৰীষ্টাব্দত নৰা ৰজাৰ ৰাজ্য মান্যজে অধিকাৰ কৰি তাত বৌদ্ধ ধৰ্ম প্ৰচাৰ কৰাত নৰা ৰজা পলাই আহি খামজাঙৰ ওচৰত আইটনী নামৰ ঠাইত তেওঁ আশ্ৰয় লয় আৰু তাত থাকিবলৈ তেওঁ আহোম ৰজাৰ পৰা অনুমতি বিচাৰে। তেতিয়া আহোম ৰজাই কটকী পঠাই নৰা ৰজাৰ জীয়েকক আহোম ৰজালৈ বিয়া দিয়াৰ প্ৰস্তাৱ দিলে। তেতিয়া নৰা ৰজাই জীয়েকক নিদি ভনীয়েকক আহোম ৰজালৈ যৌতুকসহ পঠোৱাত আহোম ৰজাই তাৰ বৰ
অপমানবোধ করে। তেতিয়া আহোম রাজাই পুনের কটকি পঠায় জিয়েক খুঁজি পঠালে। তেতিয়া নারাজা খঙত কটকীকে হত্যা করে আর করম খেরম আর নামরূপ নামর ঠাই অধিকার করে। নারাজা এই কার্য দেখি সকলো সুখাম পাই বৃদ্ধে বরগোহাঁয়ের অধীনত এডল সৈন্য পঠায় আর দিহিং নৈ পারত বরগোহাঁয়ে সৈন্যর হাতত নারাজা যুদ্ধত হারি পলাই যায়। রঘুদেবর লগত মিত্রতা 1581 খ্রিস্টাব্দত শিলারায় মৃত্যু পাছত কোচ রাজ্যখন দুভাগত বিভক্ত হয়। কোচ হাজু রজা শিলারায় পুতেক রঘুদেবে আহোম রজার লগত সদ্ভাব রাখিবৰ বাবে 1585 খ্রিস্টাব্দত নিজ ভনীয়েক মঙ্গলদৈক আহোম রজার সুখামফালৈ বিয়া দি মিত্রতা স্থাপন করে। 1603 খ্রিস্টাব্দত 51 বছর রাজত্ব করার পশত খোৱাঙত স্বর্গদেউ সুখানফার মৃত্যু হয়। স্বর্গদেউ সুখানফার রাজত্বকালছত রাজ্যত বড় শান্তি যাওয়ার শান্তিভাবে নাছিল আর বা শান্তিভাবে যাওয়া নাছিল। রাজ্যত নানান অশান্তির সৃষ্টি দেখা গৈছিল। তেওঁ নির্মাণ করা কেবাটাও রাজকেরেং দুর্ঘটনাত ধ্বংস হয়েছিল আর 1574 খ্রিস্টাব্দত গোটেই রাজ্যত মহামারী হয়ে বহুতো প্রজার মৃত্যু হয়েছিল। 1569 খ্রিস্টাব্দত কাকতি ফৰিঙে রাজ্যত শস্য ধ্বংস করেছিল। 1570 খ্রিস্টাব্দত প্রবল বানপানী হয় আর 1596 খ্রিস্টাব্দত এটা ডাঙৰ ভূমিকম্প হয়েও বহুত ক্ষতিসাধন করে রাজ্যত ক্ষতিসাধন করে। স্বর্গদেউ সুখামফা এজন বড় শিকারপ্রিয় রজা আছিল। হাতী উঠি শিকার বা হাতী শিকার চাই খুব ভাল পাইছিল। দিনতে মহাপুরুষ শঙ্করদেব মাধবদেব মাধবদেবর শিষ্য সকলে বৈষ্ণব ধর্ম আর সত্র স্থাপন করবলে সুবিধা পাইছিল। আর দিনতে বহুতো গণ্যমান্য আহোম রাজবিষয়া আর সাধারণ মানুষে খোলাখুলিক বৈষ্ণব ধর্ম গ্রহণ করেছিল। বন্ধুসকল, আজি চমুকৈ স্বর্গদেউ সুখামফা বা খুড়াৰজাৰ বিষয়ে আলোচনা করল। আপনাদের ভাল লাগিলে ভিডিওটো এটা লাইক করব আর চ্যানেলটো সাবস্ক্রাইব করে বেল আইকনটো প্রেস করব যাতে পিছৰ ভিডিও আপলোড হলে প্রথমে আপনাদের পাই যায়। ধন্যবাদ। জয় অসম।